পত্র প্রেরণ করেছে মুখ্যমন্ত্রী খাক্ষাত করেছে বিধায়ক অখিল গগৈও মুখ্যমন্ত্রী খাক্ষাত করি তেওঁলোকে স্মারক পত্র এখন দিছে আর ইতিমধ্যে রাষ্ট্রপতি নির্বাচনের মাজতে মুখ্যমন্ত্রী খাক্ষাত করেছে দুটা বিশেষ বিষয় লৈ রাইজৰ দলৰ বিধায়ক গৰাকী একমাত্র বিধায়ক অখিল গগৈ আর লগতে কংগ্রেসৰ কেবা গৰাকীও প্রায় সংখ্যক আসলতে বিধায়ক তেওঁলোকে মুখ্যমন্ত্রী খাক্ষাত করেছে দুটা বিশেষ বিষয় লৈ তেওঁলোকে কিছু দাবি উত্থাপন করেছে আর এই মুহূর্তত এই গোটেই প্রসঙ্গটো উত্থাপন করিম জানিম অধিক আমি জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকার সঙ্গে সংযুক্ত হয়েছো বিজু কুমার ডেকা মুখ্যমন্ত্রী খাক্ষাত কংগ্রেস বিধায়কর হয় রাষ্ট্রপতি নির্বাচনের ভোট গ্রহণ পর্ব চলি থাকার মাজতে আজি কিছু মুহূর্তের পূর্বে বিরোধী কংগ্রেসের আটাইকেই বিধায়ক আর রাইজর দলের অর্থাৎ নির্দলীয় বিধায়ক অখিল গগৈ আর CPIML-ৰ বিধায়ক মনোরঞ্জন তালুকদারে একেলগে গৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক অসম বিধানসভা সচিবালয়ে থকা কার্যালয়ত সাক্ষাৎ করেছে আর দুখনকৈ স্মারকপত্র প্রদান করেছে এখন হল করিমগঞ্জত উচ্ছেদ চলার বিষয়ক লৈ পেলে মানবতার খাতিরত উচ্ছেদ অভিযান বন্ধ করা আর ক্ষতিগ্রস্ত লোকক ক্ষতিপূরণ দিয়ার বাবে মুখ্যমন্ত্রীক এক স্মারকপত্র দিয়া হয়েছে আনখন হল বিরোধী পক্ষর বিধায়কসকলক বিধায়ক পুঁজি মুকলি করে দিয়ার ক্ষেত্রে বৈষম্যতার আচরণ গ্রহণ করা বলে সরকারের বিপক্ষে অভিযোগ আছে আর বিধায়ক পুঁজি শীঘ্রে মুকলি করে দিয়ার দাবিত এক স্মারকপত্র মুখ্যমন্ত্রী হাতত অর্পণ করেছে এতালেকে মুখ্যমন্ত্রীর সঙ্গে বিরোধী কংগ্রেসের বিধায়কসল মুখ্যমন্ত্রীর সঙ্গে আলোচনা আছে এতালেকে ওলাই অহা নাই মুখ্যমন্ত্রী পক্ষের পর আর সম্ভব আর কিছু মুহূর্তের পূর্বে পাশতে ওলাই আসবে তারপর প্রতিক্রিয়া মুখ্যমন্ত্রী কি আশ্বাস দিলে কি প্রতিশ্রুতি দিলে দুইখান স্মারকপত্র বিষয়ক লৈ পেলে করিমগঞ্জের উচ্ছেদ আর বিধায়ক পুঁজি মুকলি করার ক্ষেত্রে সেই সন্দর্ভত আমি কংগ্রেস বিধায়কসলের প্রতিক্রিয়া জানি মানে চেষ্টা করি কিন্তু এই মুহূর্তে গীতাশ্রী মানে নিউজ 18 অসম নর্থ ইষ্টর দর্শকসল জানাব বিচার যে ভোট গ্রহণ পর্ব রাষ্ট্রপতি নির্বাচনের ভোট গ্রহণ পর্ব ইতিমধ্যে সম্পূর্ণ হয়েছে বলে কব লাগিব যদিও 5 বজালেক ভোট গ্রহণ পর্ব চলি থাকিব কেন দুজনক বিধায়ক বাহিরত আছিল বাহিরত আছে মক্কাত আছে সিজাম আর নিজাম সেলক আহিবনে নাই আনুষ্ঠানিকভাবে যেহেতু রিটার্নিং বিষয়ক জানা নাই সেইভাবে ECIৰ গাইডলাইন মতে অপেক্ষা করব 5 বজালেক কিন্তু 123 জন বিধায়কে ইতিমধ্যে ভোটাধিকার সাব্যস্ত করেছে শর্মান আলী আহমেদর কিছু পলম হয়েছিল কংগ্রেসের পর নিলম্বিত হয়ে থাকা বিধায়কগী 5 মিনিটের পূর্বে ভোটাধিকার সাব্যস্ত করে ওলাই গেছে আর শাসকীয় বিজেপির যেগারী বিধায়ক চক্রধর গগৈ দেউতাক 3 দিন পূর্বে মৃত্যু হয়েছিল তো আজ তিলনি আছিল উড়াজাহাজে আহিবলগিয়া হল আর সে অল্প দেরি হল ভোটাধিকার সাব্যস্ত করলে এই মুহূর্তত আছে বিজেপির বিধায়ক আমি জানি আছে পার্লামেন্টত দিয়ার বাকি দুজন আহি পোৱা নাই এতালেকে আমি 5-6 বজালৈ রব সুজামুদ্দিন লস্কর আর নিজামুদ্দিন চৌধুরী আহি পোৱা নাই 5-6 বজালৈ রব শেষ হওয়া নাই 5-6 বজালৈ রব আর দুজন আহি পোৱা নাই রব লাগিব প্রথম ভোট দিয়েছিল মন্ত্রী রঞ্জিত কুমার দাসে আর শেষর জন ভোটার কোন আছে আমার সিকদার জাকির হোসেন সিকদার জাকির উদ্দিন সিকদার হয় প্রথমগী ভোটার আছিল রাষ্ট্রপতি নির্বাচন আজি অসম বিধানসভার মজিয়াত মন্ত্রী রঞ্জিত কুমার দাস আর শেষরটো ভোট প্রদান করেছে কংগ্রেসের জ্যেষ্ঠ বিধায়ক জাকির হোসেন সিকদার শেষরটো ভোট সাব্যস্ত করলে কিন্তু রুলস ECIৰ রুলস আর গাইডেন্স গাইডলাইন মতে 5 বজালেক রব লাগিব কেন দুগী বিধায়ক দেশের বাহিরত আছে মক্কাত আছে হজর যাওয়ার আনুষ্ঠানিকভাবে ভোটাধিকার সাব্যস্ত করবনে নকরে সেইটা রিটার্নিং বিষয়াক জানা নাই সেই রুলস মতে গাইডলাইন্স মতে রিটার্নিং বিষয়া অপেক্ষা করব 5 বজালেক কিন্তু এই মুহূর্তে কব বিচার ভরত নরহে নতুন দিল্লিত সংসদ ভবনত ভোটাধিকার সাব্যস্ত করব তার বাদে বাকি 123 গৰাকী বিধায়কে ভোটাধিকার ইতিমধ্যে ভোটাধিকার সাব্যস্ত করেছে রাষ্ট্রপতি নির্বাচন সেইফালের পর চাবলে গেলে ভোটাধিকার সাব্যস্তকরণ সম্পূর্ণ হয়েছে কিন্তু গাইডলাইন মতে 5 বজালেক অপেক্ষা করব রিটার্নিং বিষয় নিশ্চয় ধন্যবাদ জ্ঞাপন করছো বিজু কুমার ডেকা আমাক দুইটা বিষয় সম্পর্কে জানালে আর ব্রেকিং নিউজ এই মুহূর্ত জানাম অনানুষ্ঠানিকভাবে কোবলে গেলে রাষ্ট্রপতি নির্বাচনের যে বিধানসভার বিধানসভার সেন্ট্রাল হলত যে ভোটদান পর্ব সেয়া শেষ হয়েছে ইতিমধ্যে কেন 123 গৰাকী বিধায়কে আছে 2 গৰাকী বিধায়ক হজত আছে AIUDFর নিজামুদ্দিন লস্কর সুজামুদ্দিন চৌধুরী
দুয়োগৰাকী আচলতে সজত আছে, দেশৰ বাহিৰত আছে, তাৰ বাবে তেওঁলোকে হয়তো উভতি নাহে আৰু অহাৰ কোনো সম্ভাৱনা নাই। কিন্তু নিয়ম অনুসৰি বা গাইডলাইন অনুসৰি ইলেকশ্যন কমিশ্যনৰ 5 বজালৈকে যিহেতু সময় আছে, এতিয়া প্ৰায় 3.5 ঘণ্টা সময় অপেক্ষা কৰিব লাগিব আনুষ্ঠানিকভাৱে সমাপ্ত ঘোষণা কৰাৰ বাবে। আৰু লগতে দুগৰাকী বিধায়কক বাদ দি ভৰত নৰ, তেওঁ দিল্লীত আছে, দিল্লীত তেওঁ সংসদ ভৱনত তেওঁ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে ইতিমধ্যে আৰ্জি দিছিল আৰু তেওঁ সেইধৰণে তেওঁ সংসদ ভৱনত তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোটদান প্ৰক্ৰিয়া ইতিমধ্যে শেষ হৈছে আৰু কিছু পলমকৈ প্ৰথমটো ভোট দিছিল মন্ত্ৰী ৰঞ্জিত দাসে, তাৰপিছত কিছু পলমকৈ একেবাৰে শেষত আহি উপস্থিত হৈছিল সি বিজেপি বিধায়ক চক্ৰধৰ গগৈ। তেওঁৰ যিহেতু পিতৃৰ আচলতে বিয়োগ ঘটিছিল, তেনে পৰিপ্ৰেক্ষিতত তেওঁ আজি তিলনী পিতৃৰ আৰু তেনে পৰিপ্ৰেক্ষিতত তেওঁ উৰাজাহাজেৰে আহিছিল, আহি তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে। শ্বেৰমান আলী আহমেদ কংগ্ৰেছৰ নিলম্বিত বিধায়কগৰাকীও ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু ইয়াৰে সৈতে জাকিৰ হুছেইন ছিকদাৰ একেবাৰে শেষগৰাকী ভোটাৰ আৰু ফালে আৰম্ভণি কৰিছিল ৰঞ্জিত কুমাৰ দাসে। আৰু এইধৰণে যি অনানুষ্ঠানিকভাৱে ক'বলৈ গ'লে 123গৰাকীয়ে দিয়া কথা আছিলে ভোট, আজি 123গৰাকীৰ ইতিমধ্যে সমাপ্ত হৈছে বিধানসভাত। কিন্তু হয় দুগৰাকী AIUDFৰ বিধায়ক তেওঁলোক যিহেতু দেশৰ বাহিৰত আছে বা তেওঁলোকে জনোৱা নাছিল ৰিটাৰ্ণিং বিষয়াক, তেওঁলোকে এই সন্দৰ্ভত নিজৰ স্থিতি অৱগত কৰা নাছিল আৰু সেইবাবে অপেক্ষা এতিয়াও কৰিব লাগিব আনুষ্ঠানিক সমাপ্তিৰ বাবে, আনুষ্ঠানিক এই নিৰ্বাচনী বা ভোটদান প্ৰক্ৰিয়াৰ সমাপ্তিৰ বাবে সেয়া অপেক্ষা 5 বজালৈকে। ৰাজ্যিক ভাগ্য নিৰ্ণয় হ'ব NDAৰ সমৰ্থিত প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মু আৰু বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী যশৱন্ত সিনহাৰ কোন হ'ব দেশৰ পৰৱৰ্তী ৰাষ্ট্ৰপতিগৰাকী। কাৰ্ডখললৈ ৰাইজে নাহিল, সংসদ ভৱনত ভোটদান কৰিছে ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু প্ৰতিখন ৰাজ্যৰ সাংসদসকলে বিধায়কসকলে তেওঁলোকে ভোটদান সাব্যস্ত কৰিছে। প্ৰতিগৰাকী সাংসদৰ বিধায়কৰ নিজ নিজ ৰাজ্য অনুসৰি ভোটৰ ভেলিউ আছে, ভোটৰ মূল্য আছে। সাংসদৰ যি ভোটৰ ভেলিউ সেয়া কাশ্মীৰৰ পৰা তামিলনাডুলৈকে এটাই পৰা নাই। তেওঁলোকক আমি 25,000 টকাকৈ দিব পাৰিছিলোঁ, এতিয়া মুখ্যমন্ত্ৰীয়ে সেই অধিকাৰ কাটি ল'লে। CM ৰিলিফ ফাণ্ডৰ পৰা এতিয়া ফাণ্ড এটা দিয়ে যদিও সেইটোৰ ক্ষেত্ৰতো সাংঘাতিক ধৰণৰ এটা বৈষম্য কৰা হৈছে। কোনোবা ৰুলিং বিধায়কক, যেনেকৈ সৰুপথাৰ সমষ্টিৰ ৰুলিং বিধায়কক, আমিতো দেখিলোঁ যে তেওঁক 3,39,00,000 টকাৰ CM ৰিলিফ ফাণ্ডৰ পৰা সাহাৰ্য প্ৰদান কৰা হৈছে, কিন্তু আমাৰবিলাকৰ ক্ষেত্ৰত সেইটো লাখৰ ভিতৰত আছে। কোনো বিৰোধী বিধায়কৰ ক্ষেত্ৰতে সেইটো 50,00,000 ওপৰ হোৱাগৈ নাই। গতিকে এইটো ব্যাপক ৰূপত অন্যায় কৰি থকা হৈছে। আনকি আটাইতকৈ ডাঙৰ কথা যে মথাউৰিবিলাক নিৰ্মাণৰ ক্ষেত্ৰতো বিৰোধী বিধায়কৰ সমষ্টিবিলাকৰ ক্ষেত্ৰত বৈষম্য কৰা হৈছে। গতিকে এইবিলাক সম্পৰ্কে আমি আজি প্ৰতিবাদ কৰিবৰ কাৰণে, এইবিলাক সম্পৰ্কে আমাৰ প্ৰটেষ্ট ৰেজিষ্টাৰ কৰিবৰ কাৰণে, মুখ্যমন্ত্ৰীৰ ওচৰত এইবিলাক কথা ক'বৰ কাৰণে আমি গৈছিলোঁ। আমি সমূহীয়াভাৱে আজি কৈছোঁ আৰু আমি বাৰম্বাৰ এটাই কথা কৈছোঁ যে CM ৰিলিফ ফাণ্ডৰ টকা নহয়, আমাৰ সকলো বিধায়কৰ কাৰণে, ৰুলিং অপজিশ্যন সকলো বিধায়কৰ কাৰণে আমাক খুৰহিদ আঁচনি লাগে। মুখ্যমন্ত্ৰীয়ে এতিয়ালৈকে কোনো কথা দিয়া নাই। আমি আমাৰ প্ৰটেষ্ট কৰিছোঁ, আমি আমাৰ নিজৰ বক্তব্য দাঙি ধৰিছোঁ আৰু আশা কৰিছোঁ যে অসম বিধানসভাৰ প্ৰত্যেকজন বিধায়কে সমান গুৰুত্ব লাভ কৰিব লাগিব। বিৰোধী বিধায়কক বৈষম্য কৰা নীতি কেতিয়াও মানি লোৱা নহ'ব, ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰা হ'ব, ইয়াৰ বিৰুদ্ধে মাত মাতি থকা হ'ব আৰু ইয়াৰ বিৰুদ্ধে সদনৰ বাহিৰে ভিতৰে ভৱিষ্যতলৈ মাতি থাকিবৰ কাৰণে আমি সংকল্প গ্ৰহণ কৰিছোঁ। নাই কিবাকিবি ব্যক্তিগতভাৱে কাৰোবাক এইটো স্কিম বাৰু ঠিক আছে বহাই দিম এনেকুৱা ধৰণে কৈছে, কিন্তু সামগ্ৰিকভাৱে যিটো নিয়ম যে সকলোকে সমান দৃষ্টিৰে চাব লাগে, ন্যায় সকলোৰে কাৰণে প্ৰদান কৰিব লাগে, সেই ক্ষেত্ৰত এতিয়ালৈকে তেখেতে নীতিগতভাৱে কোনো ধৰণৰ কথা কোৱা নাই। গতিকে আমাৰ অপজিশ্যন অব্যাহত আছে। ঘণ্টাযোৰা মানে গোটেইখিনি MLA গৈছেতো, চবেই নিজৰ নিজৰ কথা কৈছে। সকলো অপজিশ্যন, আমি ৰাইজৰ দল গৈছোঁ, CPIM গৈছে, কংগ্ৰেছৰ গৈছে, সকলো বিধায়ক গৈছোঁ, সকলোৱে নিজৰ নিজৰ কথাখিনি কৈছে। সকলো সমান বিধায়ক যেতিয়া সকলোৱে কথা কৈছে, গতিকে আৰে খোলা খুলি কথা, দ্ৰুপদ মুৰ্মু আপোনালোকে সকলোৱে জানে যে দ্ৰৌপদী মুৰ্মু তেওঁ ক্ৰিমি লেয়াৰৰ মানুহ, তেওঁ ৰাজ্যপাল আছিল, তেওঁক জনজাতি বুলি কৈতো লাভ নাই নহয়। এই কথাটো কোৱাৰ কাৰণে কোনোবাই যদি বেয়া পায়, বেয়া পালে কি কৰিম এতিয়া মই? নহয়, মই দ্ৰৌপদ মুৰ্মুক গছৰ মুখা বুলি মই কোৱাই নাই। মই কৈছোঁ যে কোনো গছৰ মুখাক ভোট দি লাভ নাই।
মই কৈছোঁ যে একদম স্পষ্ট কথা, মই কোনো আপোনালোকে চাই লওক, দ্ৰৌপদী মুৰ্মুক মই কেতিয়াবা কৈছিলোঁ নেকি এইটো কথা? মইতো কোৱা নাই, নামটো চাই লওক আপোনালোকে, নিজে বাইকটো চাই লওক, মই কোৱা নাই, ক্লিয়াৰ কথা। ধন্যবাদ। সেয়া অখিল গগৈৰ, অখিল গগৈৰ সেয়া মন্তব্য, অখিল গগৈৰ মন্তব্য। তেওঁ কথাখিনি তেওঁ কৈছে, পুনৰবাৰ কৈছে যে ক্ৰিমিনেলত থকা এগৰাকী ব্যক্তি পুনৰবাৰ অভিহিত কৰিছে, কিন্তু তাৰপিছৰ কথাখিনি তেওঁ কিছু কৈছে যে তেওঁ কোৱা নাই। আৰু প্ৰতিক্ৰিয়া এই সন্দৰ্ভতো নিশ্চয়কৈ সৃষ্টি হ'ব, প্ৰতিক্ৰিয়া নিশ্চয়কৈ দেখা যাব। বিধায়কৰ আমি পুনৰবাৰ সেই প্ৰসংগলৈ আহিছোঁ, ৰাষ্ট্ৰপতি নিৰ্বাচন অনুষ্ঠিত হৈছে। ৰাষ্ট্ৰপতি নিৰ্বাচনত 776 সাংসদ, 4,033 বিধায়কে ভোটদান কৰিছে আৰু দেশৰ বিভিন্ন ঠাইত ভোটদান অব্যাহত আছে, সংসদ ভৱনত অব্যাহত আছে, সমান্তৰালকৈ বিধানসভা অব্যাহত আছে ৰাজ্যৰ ৰাজ্যৰে। এইবাৰ আমাৰ যিসকলৰ ভোট আছে, সচেতন আমাৰ ভোটাৰ, সেইসকলে বিবেক ভোট দিব, নিজৰ কনচিয়েন্সৰ দ্বাৰা ভোট দিব আৰু আমাৰ সন্মিলিত বিৰোধী পক্ষৰ প্ৰাৰ্থীক ভোট দিব বুলি আমি আশা ৰাখিছোঁ। এন ডি এৰ ফালৰ পৰা দ্ৰৌপদী মুৰ্মুক প্ৰাৰ্থী হিচাপে থিয় কৰাইছে, গতিকে আমি নিশ্চয় দ্ৰৌপদী মুৰ্মুৰ সপক্ষে আজি আমি ভোটদান কৰিম। আৰু দ্ৰৌপদী মুৰ্মু যিটো দেখা গৈছে তেওঁৰ জয় নিশ্চিত। এনে যশোবন্ত সিংহাই তাৰ কাৰণে উপযুক্ত, সেইকাৰণে সেইখনে আমি মনে প্ৰাণে বিচাৰিছোঁ তেখেত জিকিব লাগে। মই ভাবোঁ যদি দুটা ভোটো আমাৰ প্লাছ হয় আৰু যদি কেনেবাকৈ তেখেত জিকি যাব পাৰে, ভাৰতবৰ্ষৰ কাৰণে, গণতন্ত্ৰৰ কাৰণে, সংবিধানৰ কাৰণে এটা ভাল খবৰ হ'ব ভাৰত। আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ, আমি 26 ভোট আমি সম্পূৰ্ণভাৱে ক'ব পাৰোঁ। বাকী মোক যদি সোধে UDFৰ কথা, সেই কথাটো মই ক'ব নোৱাৰিম, কাৰণ তেখেতসকলৰ আমিনুল ইছলাম ডাঙৰীয়া দিল্লীলৈ গৈছিলে, যি বিৰোধী দলৰ বৈঠকসমূহত অনুষ্ঠিত হৈছিল, তাত তেখেতে অংশগ্ৰহণ কৰিছিল। অন্যহাতেদি আজমল ডাঙৰীয়া কেইদিনমান আগলৈকে কৈ আছিল যে কি কৰোঁ, পিছত সিদ্ধান্ত ল'ম। সেই গতিকে তেওঁলোকৰ সিদ্ধান্তটো কেতিয়া আহিব মই নাজানো এই বিষয়ে। ইয়ে চুনাও মানে বাৰ বাৰ জোৰ দেখে কহা হে কি বহুত মহত্বপূৰ্ণ হে, কিয়কি আনে ৱালে দিনোঁ মে ইয়ে দিশা তয় কৰেগা কি ভাৰত মে প্ৰজাতন্ত্ৰ বচেগা য়া ধীৰে ধীৰে কৰকে সমাপ্ত হো যায়গা। আভি তক জিতনে সংকেত মিল রে হ্যাঁ উসে এই লগ রা হ্যাঁ হম সমাপ্তি কি ওর বড় রে হ্যাঁ। ইসিলিয়ে পুরে দেশ মে ঘুম কর মানে পুরে দেশ মে ইয়ে সন্দেশ দেনে কা প্রয়াস কিয়া হ্যাঁ কি ইয়ে রাষ্ট্রপতি কা চুনাও ক্যোঁ ইতনা মহত্বপূর্ণ হ্যাঁ। আজ ভোটিং হো রই হ্যাঁ, মে সারে মতদাতাওঁ সে অপিল করনা চাহতা হুঁ কি ও আপনি অন্তরাত্মা কি আওয়াজ সুনে। ये वोट जैसा आप जानते हैं, इसमें पार्टी का व्हिप नहीं जारी होता है और इसमें सीक्रेट बैलेट होता है, तो इसलिए हर किसी से उम्मीद की जाती है को अपने विवेक अनुसार इसमें वोट डालेंगे। मैं उम्मीद करता हूं कि जितने मतदाता हैं पूरे देश में वो अपने विवेक का इस्तेमाल करेंगे और प्रजातंत्र को बचाने के लिए मेरे पक्ष में अपना वोट कास्ট करेंगे। কংগ্ৰেছৰ 20 বিধায়কে শাসকীয় পক্ষৰ প্ৰাৰ্থীক ভোট দিব, এই মন্তব্য বা দাবী AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ। ইফালে কৰিমুদ্দিন বৰভূঞাৰ মন্তব্য কটাক্ষ কৰিছে বিধায়ক জাকিৰ হুছেইন সিগদাৰে। এই মুহূৰ্তত আমাৰ ভোটখিনি আমি ইনটেক্ট জেছৱন্ত সিনহাজীক দি আহিলোঁ, 13 আছিলোঁ, তাত কোনো ক্লিয়াৰ আপোনালোকে দেখিছে, একলগত আহিছোঁ, একলগত বহিছোঁ। ৰাজ্যসভাত যেনেকৈ কংগ্ৰেছে ক্ৰছ ভোটিং মাৰিছিল, এইবাৰ 20+ ক্ৰছ ভোটিং মাৰিব। আমাৰ নাম্বাৰটো 13 হে প্ৰমাণ হৈ যাব। মানে ৰাজ্যসভাত আপোনালোকে ক্ৰছ ভোট মৰা নাই, এইটো ৰিপন বৰাৰ ৰেজিগনেশ্যনে প্ৰুফ কৰি দিছে। ৰিপন বৰা কিয় কংগ্ৰেছে দিলে? নিজৰ যদি ভোট মাৰিছিল কংগ্ৰেছীসকলে তেওঁক, তেতিয়া তেওঁ ৰিজাইন কিয় দিলে ইলেকশ্যনৰ পিছত? চোৰৰ মন যে পুলিচ পুলিচ এটা কথা থাকে, তেনেকুৱাই কথা। এতিয়া তেওঁ 20 যে ভোট দিব, তেওঁৰ হাতত তেওঁ কেনেকৈ জানে? এই কথাটোতো এটা অবাস্তৱ কথা। ইয়াৰ আগতেও এইজন ব্যক্তিয়ে ৰাজ্যসভা নিৰ্বাচনত কেনেকুৱা ভূমিকা বা কেনেকুৱা কথাবোৰ কৈছিল সকলোৱে জানে, গতিকে এনেকুৱা কথাবোৰক নস্যাত কৰিছোঁ। আৰু ইয়াৰ দ্বাৰাই কৰিমুদ্দিন বৰভূঞা ডাঙৰীয়াই UDFৰ বিধায়কসকলৰ প্ৰতি মানুহৰ যে সন্দেহ উপজিব বা সন্দেহ লাগিব তেনেকুৱা কথাবোৰ তেওঁ কৈ দিছে। গতিকে এনেকুৱা কথা বাৰ্তাবোৰ কোৱা ৰাজনীতিৰ পৰিধিৰ ভিতৰত ভদ্ৰতাৰ কথাটো নাথাকে, গতিকে মই এনেকুৱা কথাবিলাকক তেওঁক গৰিহণা জনাইছোঁ আৰু ইয়াৰ লগে লগে তেওঁলোকৰ দলৰ বিধায়কসকলে এতিয়া বৰখাস্ত্ৰীৰ মুক্তিৰ পথ প্ৰশস্ত হৈছে। বৰখাস্ত্ৰীক মুকলি আকাশৰ তললৈ আহিবলৈ সহায় কৰিম,
সরকার আর অসম আরক্ষী বরখাস্তির সন্দর্ভত এই মন্তব্য আগবাইছে আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তই বরখাস্তুয়ে কবিতা লিখার বাবে জেললৈ যোৱা নাছিল তাই স্বাধীন অসম বলি এটা টেগলাইন লিখার বাবেহে জেললৈ গৈছিল শেহতীয়াকৈ আলফালৈ যাব বিচৰা একাংশ যুবক যুবতীক কাউন্সিলিংৰ সমান্তৰালকৈ গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা কৰাৰ কথা উল্লেখ কৰিছে ডিজিপি ভাস্কৰ জ্যোতি মহন্তই আনহাতে হোৱাটছএপত কাৰোবাৰ ফটো ব্যৱহাৰ কৰি কোনোবাই যদি ধন দাবী কৰে তেনে প্ৰবঞ্চকৰ কাম বুলি কৈছে আৰু সেয়া চাইবাৰ অপৰাধ নহয় এই প্ৰবঞ্চকৰ বিৰুদ্ধে অসম আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে কেইবা ঠাইতো এনেকুৱা প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰি থকা গৈছে বুলি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে জনাইছে কবিতা মই পঢ়া নাই বা লিখা এটা টেগলাইন লিখিছিলে টেগলাইনটো কবিতা নহয় সেই টেগলাইনটোৰ লগত আমি অন্য কৰা দি তেওঁ কণ্টেক্ট এনালাইচিছ কৰিছোঁ তেওঁ কাৰ লগত কথা পাতে কাৰ লগত থাকে তাত আমি কিছুমান বস্তু পাইছোঁ গতিকে আমি সব মিলাই পেলাইহে তেওঁ পঠিয়াইছোঁ যাই কি নহওক তেওঁ এতিয়া বৰখাস্ত্ৰীয়ে সেইটো কাৰণে অনুতপ্ত বুলি মই ভাবিছোঁ আমি ইতিবাচক তেওঁৰ পৰিয়ালটোৰ পৰা সঁহাৰি পাইছোঁ গতিকে এতিয়া ওলাই যাবলৈ কাৰণ সৰু ছোৱালী এজনী দুমাহ জেলত থাকিলে আমাৰ এইটো তেওঁৰ প্ৰতি কোনো হেৰি নাই আৰু বেয়া ভাৱটো নাই আমিতো অভিভাৱকৰ নিচিনাকৈ কাম কৰিছোঁ গতিকে এতিয়া আমি তেওঁ উলিয়াই দিবলৈ সহায় কৰি দিম যদি তেওঁ আমাক আণ্ডাৰটেকিং দিয়ে যে আমি আলফালে নাযাওঁ আৰু ইতিমধ্যে আমি ইতিবাচক সঁহাৰি পাইছোঁ মধ্যপ্ৰদেশৰ ধাৰত এটা ভয়ংকৰ পথ দুৰ্ঘটনা হৈছে বাছ দুৰ্ঘটনা পতিত হৈছে খলঘাট সঞ্জয় দলঙত এখন বাছ দুৰ্ঘটনা পতিত হৈছে আৰু নিয়ন্ত্ৰণ হেৰুৱাই নৰ্মদা নদীত বাগৰি পৰিল দলঙৰ পৰা এই যাত্ৰীবাহী বাছখন য'ত থিতাতে নিহত হৈছে বাৰগৰাকীকৈ যাত্ৰী নৈৰ বুকুৰ পৰা জীৱন্তে উদ্ধাৰ কৰা হৈছে সুকলমে 15 জনক কিন্তু 40 গৰাকীৰো অধিক যাত্ৰী আছিল আৰু বহুকেইগৰাকী তাত নিখোজ হৈ আছে বুলি সন্দেহ কৰা হৈছে ইন্দোৰৰ পৰা পুনেলৈ গৈ আছিল এই বাছখন আৰু তাত উদ্ধাৰকাৰী বাহিনীয়ে অভিযান অব্যাহত ৰাখিছে এছ টি আৰ এফৰ অভিযান চলিছে বাছ দুৰ্ঘটনাত মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী লগতে গৃহমন্ত্ৰীয়ে শোক প্ৰকাশ কৰিছে পলগতে কেইবাটাও খবৰ আজি শাওন মাহৰ প্ৰথমটো সোমবাৰ হিন্দু ধৰ্মাৱলম্বী লোকসকলে পালন কৰিছে বোলবম আৰু নিশা সন্ধিয়া ললিতা কান্তাৰ সংগমস্থলী হয় পৰিল গেৰুৱা ভক্তৰ ভিৰ দেখা গ'ল বশিষ্ঠাশ্ৰম দেৱালয়ত দেওবাৰে নিশা নৈত গা ধুই পূজা কৰিলে ভক্তগণে ৰাজ্যৰ ভিন্ন ভিন্ন স্থানৰ পৰা শিৱ মন্দিৰসমূহৰ লগতে পুৱাৰে পৰা বেবেজীয়াৰ ঐতিহ্যমণ্ডিত মহৰী আতি হৰিহৰ দেৱালয়তো দেখা গ'ল অগণন ভক্তৰ সমাগম ধূপ নৈবদ্য শৰা আগবঢ়াই বাবাৰ আশীষ খেললে ভক্তপ্ৰাণ ৰাইজে ৰাইজে মুকলি মনেৰে বাবাৰ আশীষ ল'বলৈ ওলাই অহা পৰিলক্ষিত হৈছে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলতো সোমবাৰে পুৱাৰে পৰা অগণন ভক্তৰ সমাগম পৰিলক্ষিত হ'ল শাওন মাহৰ প্ৰথমটো সোমবাৰে মহাদেৱক আৰাধনা কৰিলে সহজে পূৰণ হয় মনোবাঞ্ছা তেনে এটা ধাৰণা আছে কাহিলী পুৱাৰে পৰা হাতে হাতে বেলপাত গাখীৰ লৈ নৈবদ্য লৈ শিৱদৌলত শান্তি মংগল কামনাৰে মহাদেৱৰ আৰাধনা বিভিন্নজনৰ